হাইয়েষ্ট মানে পিক যোনটো টুৰিষ্টাৰ ছিজন হয় সেইটো আপোনাৰ জানুৱাৰীৰ সময়ত হয়, যেতিয়া আমাৰ নতুন বছৰ আৰম্ভ হয় বিহু সময়টোত। এতিয়া বৰ্তমান অলপ কমি গৈছে, ফেব্ৰুৱাৰী মাহটো আহিছে, পৰীক্ষা সময়ো আহিছে কাৰণে, কিন্তু হ'লেও আমাৰ জানুৱাৰীৰ পৰা 2023 জানুৱাৰীৰ পৰা আৰু ফেব্ৰুৱাৰী এতিয়ালৈকে আজিলৈকে আমাৰ টোটেল টুৰিষ্ট আহিছে 14,819, তাৰপৰা আমাৰ 14,614 আমাৰ আছে ইণ্ডিয়ান টুৰিষ্ট, আৰু ফৰেনাৰ আমাৰ আছে 122 বৰ্তমানলৈকে আজিলৈকে। জীৱ জন্তুৰ সংখ্যা আমাৰ বৃদ্ধি পাইছে, আমাৰ গড় 50 আছিলে লাষ্ট যোনটো চেঞ্চাছ কাউণ্টৰ মতে, কিন্তু দেখা গৈছে যে আমাৰ নতুন গড়ৰ পোৱালি আমাৰ পেট্ৰলিং কৰাৰ সময়ত দেখা গৈছে 3-4টাতকৈ বেছিয়ে দেখা গৈছে। আমি অনুমান লগাইছোঁ যে গড়ৰ সংখ্যাও বৃদ্ধি হৈছে আমাৰ, আৰু আমাৰ যোনটো টাইগাৰ কেমেৰা ট্ৰেপিঙৰ কাম চলি আছে টাইগাৰ এষ্টিমেটৰ কাৰণে, সেইটো আমাৰ কেমেৰা ট্ৰেপিংটো শেষ হৈছে এতিয়া, আৰু আমি গোটেই ডেটাখিনি এনালাইজ কৰি আছোঁ। গতিকে আমি আশা কৰোঁ যে বাঘৰো সংখ্যা আমাৰ বৃদ্ধি হ'ব, আৰু সেইটো ষ্টেটিষ্টিক্সখিনি যেতিয়া আহিব আমি সেইমতে আমি পাব্লিকক জনাম। সেইটো পূৰ্বৰ তুলনাত মানাহত পৰ্যটকৰ সংখ্যা বৃদ্ধি পায় বুলি আপুনি বৃদ্ধি পাইছে বুলি আপুনি ক'ব নিশ্চিত বৃদ্ধি পাইছে, মানুহ এতিয়া মানুহৰ কথা গম পাইছে, মানে ডিফাৰেণ্ট এক্টিভিটিজ যোনবোৰ আছে, চাফাৰী হওক বা ৰাফটিং হওক বা এলিফেণ্ট চাফাৰী বা যোনটো নতুনকৈ এলিফেণ্ট আপকীপ হাতী গা ধোৱা খোৱা মেলা এইবোৰ দেখুৱায়, সেইটো কথা পৰ্যটকে গম পাইছে, পৰ্যটকে গম পায় আহিছে, আৰু যিহেতু নতুন নতুন পদক্ষেপবোৰৰ কথা গম পায় মানুহ আহিছে টাইম লৈ পেলাই, নিশ্চয় আমাৰ বৃদ্ধি হৈছে, আৰু আমি আশা কৰোঁ যে ফিউচাৰটো আৰু বাঢ়িব, আৰু যেতিয়া আমাৰ এতিয়া পৰীক্ষা মানে সেই হ'ব ল'ৰা ছোৱালীবোৰ ফ্ৰী টাইম যেতিয়া ছামাৰ ভেকেশ্যন বা হেৰি সময় আহিব, তেতিয়া ল'ৰা ছোৱালী আৰু মানে মানুহ পৰ্যটক আৰু বাঢ়িব।